নির্বাচন খেলিব বিচ্ছিন্নতাবাদী অমৃতপাল সিংহে। ডিব্ৰুগড়ৰ জেলৰ পৰাই নির্বাচন খেলিব অমৃতপালে। সংবাদমেলত অমৃতপাল সিংহে নির্বাচন খেলার কথা নিশ্চিত করলে মাতৃ বলবিন্দৰ কৌৰে। কোনো দলৰ হৈ প্ৰতিদ্বন্দ্বিতা কৰাৰ সলনি পাঞ্জাবৰ খাদুৰ চাহেব সমষ্টিৰ নিৰ্দলীয় প্ৰাৰ্থী হ'ব ৱাৰিজ দে পাঞ্জাবৰ নেতা অমৃতপাল সিং। ড্ৰাগছমুক্ত পাঞ্জাবৰ লক্ষ্যৰ লগতে কাৰাবন্দী সতীৰ্থক জেলৰ পৰা মুকলোৱাৰ উদ্দেশ্যৰে নিৰ্বাচন খেলিবলৈ মন মেলিছে দেশত দুবাৰ গোচৰত গ্ৰেপ্তাৰ হোৱা অমৃতপাল সিঙে। পাৰ মেৰে জেৰে নাল বাকী সিং বা উনা দে পৰিৱাৰৰ দা কৰকে মিনু এ ফেছলা লেনা পিয়া। বুধবাৰে ডিব্ৰুগড় কাৰাগাৰত অমৃতপালক সাক্ষাৎ কৰিছিল আইনী পৰামৰ্শদাতা ৰাজদেৱ সিং খালসাই। আইনী পৰামৰ্শদাতাৰ অনুৰোধতে অমৃতপালে নিৰ্বাচন খেলিবলৈ মন মেলাৰ ধাৰণা কৰিছে একাংশ লোকে, যি কথা বৃহস্পতিবাৰে সাক্ষাৎ কৰিবলৈ যোৱা পিতৃৰ আগত নিজ মুখে উল্লেখ কৰিছিল অমৃতপাল সিঙে। এবছৰে নগৰাকী খালসাপন্থী সতীৰ্থৰ সৈতে ডিব্ৰুগড় কাৰাগাৰত কাৰাবন্দী হৈ আছে অমৃতপাল সিং। জাৰ্নেল সিং ভিণ্ডাৱালৰ পথ লোৱা অমৃতপাল সিঙৰ লগতে জাকে জাকে অনুগামী জালত পৰিছিল পাঞ্জাব আৰক্ষীৰ। 2023 চনৰ 23 এপ্ৰিলত মুগাৰোড গাঁৱত অমৃতপালক গ্ৰেপ্তাৰ কৰাৰ পাছতে পাঞ্জাবত স্তিমিত হৈ পৰিছিল খালসাপন্থীৰ জংগী কাৰ্যকলাপ। কিন্তু ৰাষ্ট্ৰীয় নিৰাপত্তা আইনৰ অধীনত গ্ৰেপ্তাৰ হোৱা অমৃতপাল সিঙৰ বিৰুদ্ধে বহু কঠোৰ ধাৰাত ৰুজু হৈছে কেইবাটাও গোচৰ। দেশদ্ৰোহৰ গোচৰৰ পাছতো নিৰ্বাচন খেলিবলৈ ওলোৱা অমৃতপালৰ ভৱিষ্যত নিৰ্ভৰ কৰিব নিৰ্বাচন আয়োগৰ লগতে খাদুৰ চাহেব সমষ্টিৰ ভোটাৰৰ ওপৰত। ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।